ও ওয়াই, আজি আকৌ কি হল? একেবাৰে টিলিঙা বজাই মাতিলি যে, কলৈ যাও? গণকৰ তালৈ। গণক? কথা কি, তই যে পোনচাতে গণকৰ ওচৰ পালিগৈ? মোৰ জন্মৰ তাৰিখ তই জান জানো? আহ, পুৰণিখন লৈ যাবি। কিছুমান কথা তাৰিখ নালাগে নহয়, মই আহি সোমাম হৈ গৈছ। সঁচা? তোৰ মুখত ফুল চন্দন পৰক পাই ঘূৰি আহি কৈ আছো, তই জলপান এদি কৰি থ। তোমালোকৰ গোহালিত মৰম পাচুতি ঐ দমৰা, মৰম তাৰে মাজতে জনী গাই শীতল মাছৰ নিচিনা। এইবোৰ বৰ লেঠা দেই, এই বিয়াতেই ধুতি পিন্ধা, ৰাতিপুৱাৰ পৰা এইবিলাকেই কৰি থাকিবলগীয়া হৈছে। মই চাদৰ মেখেলা পিন্ধিব লাগিব এইবোৰ কৰিবলৈ ছোৱালী এজনী অহা হলে। আনিছো আনিছো, মই লগতে লৈ আনিছো নহয়, মই মাতি আনিছো ৰবা। মোৰ জহতে চচুৰ বাৰী চাই ল। ঐ, মোৰ ঘৰলৈ পাক এটা মাৰিবি, বাপেৰে পাঠ কৰি আশীৰ্বাদ দিবৰ সময়ত মনৰ কথা কৈ দিবি, ফুলিয়াব। ঔ পুষ্পদা, শুনচোন, সূৰ্যদা কোনটো কথা থাকেও সেইটো যা চায়া, শুই আছে জগাই দে, মই নকওঁ যা। সি গালি পাৰিবা, মোকতো আহিবলৈ মানাই কৰিছিল। সুবিধা দিলেও সুবিধা ল'ব নোৱাৰ, মই মাতিছো বুলি কবি, নহ'লে ইমানবোৰ মাছাল কোনে চিজিল লগাব? তই আকৌ ক'লে যাওঁ? কিয়, তাই গৈছে নহয়। হেই, তাই গ'ল বুলি তয়ো যাবি নেকি? লৰচৰ নকৰিবা, এনেই কষ্ট কৰি আঁকি আছো, এতিয়া ইয়াত পোহৰ পৰা আইনা এখনো নাই। লাজ কৰিব নালাগে, আহা। মুন্মিও আহিলি, বৰ ভাল কাম কৰিলি, আমাৰ ফুলৰ জীয়েক জ্যোতিকো দেখা পাইছিলো দেখোন। এই পিছে পাঠকে পাঠ কৰা জেগাকণ তাইকে মুচিবলৈ কওঁ নেকি? এই বৰবাপু, তই ভীমকান্ত আৰু মদন খুৰাহঁতক সোনকাল কৰিবলৈ কৈ আহি যা, যাচোন যা। মই কিন্তু তলত বহি ঠাই মুচিব নোৱাৰো দেই, বুজিছা মুন্মি? স্পণ্ডেলাইটিছ। পাছে নাব, জ্যোতি কোন জানা নে নজানা? আমাৰ সৰুজন যে দিনৰ দিনটো পৰি থাকে। তাইক কোনে মাতিলে? মই মুচিম ঠাই, তাইক নালাগে বুলি কোৱা, হেৰা এফালে আহা। কোৱাচোন, ঠাই মুচিব লাগিব, তুমিও আহা মোৰ পিছে পিছে। ঐ, গম পালি, ইয়াকে কয় হুলেৰে হুল কৰা। আজিহে আজি ইছ ৰাম, এইটো ৰূপত মানুহ কেনেকৈ থাকিব পাৰে? ইয়াক বাদুলি বুলিহে মাতিব লাগিব। ঐ ঐ, উঠ। তই কেতিয়া আহিলি? মাহঁতে দেখিলে নেকি? কিয়, মই কোৱা নাছিলো? এদিন গৈ তোৰ ঘৰ ওলামগৈ, আচৰিত হৈছ আৰু ঘৰত সকাম পাতি শুই আছো যে। তয়ো আহিছ এই সকামলৈ,
তহঁতৰ ঘৰত কিবা ক্ষেত্ৰ আছে বোলে খেদিবলৈকে আহিলো। তাৰ আগতে তোৰ কোঠাত থকা ভূতকেইটা খেদিম বুলি ভাবিছো। কি চাই আছ? আঁতৰ হ, হাত মুখ ধুবলৈ বাহিৰলৈ যা। সিহঁতে পিতাই কেনেকৈ পৰি থকা দেখি অসুবিধা পাইছে, নিজেতো কাষলৈ নেযায়, গতিকে পিতাই মৰিবৰ কাৰণে সকাম পাতিছে। আৰু তই সেইটো সকামতে নমৰিবলৈ বুলি সেৱা এটা কৰিব নোৱাৰিবিনে? এতিয়া উঠ, ইমান লেতেৰা ঠাইৰ পৰা সেৱা কৰিলে ভগৱানে নুশুনে। উঠ, যা বুলি কৈছো নহয়, যা। জীৱনত প্ৰথম ঠাই মুচিছো, ক'ত আছে তাই মাতি আনা চাওকি। হয় দিয়া, তুমি জীৱনত প্ৰথম ঠাই মুচা ফটো এখনকে তুলি থব লাগিছিল। ফটোৱালা এটা অহা কথা আছিলে। ঠাট্টা কৰিব নালাগে, ইফালে বাহিৰৰ মানুহ আহি ভিতৰ সোমালেহি খবৰ আছে। ক'ত পাগ্ৰত নেকি? কেনে চাইছা? খবৰদাৰ, চকু জেগা থাকিবা। মোৰ ফালে কি চাইছা? পানী ঢলা জেগাত চোৱা। ৰাম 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 বাইদেউ, ভিন্দৰ অৱস্থা এইটোহে হ'ল কিনে? সেই গ'লকিপাৰ হেন মানুহটো গৈ গৈ কি হ'ল কৈছোমা? অ ভিন্দ, ভিন্দ মনত আছেনে মই কেশৱ, একেটা টিমতে ফুটবল খেলিছিলো। আপুনি গ'লকিপাৰ, মই ফুলবেক। অ ডাঙৰ ভাগিন, 72ৰে আণ্ডাৰ মেট্ৰিক, বহুত চাকৰি বাদ দি এইটো ব্যৱসায়ত ধৰিলো। নহ'লে নহয় আজি এনেকৈ আহিবলৈ পাওঁনে? বোলো কি লাগে, হয়নে পায়স খোৱালো নহয়? পাইখানাহে কৰিব নেকি? নহয়, ই পাভ মাছ নেকি? পাৰ হ'ব পাৰে, এনেকুৱা সময়ত মানুহৰ হেঁপাবিলাক হয়েই। পাৰ নহয় বুজিছে, পাঞ্জাৱীহে নেকি? ডাঙৰ ভাগিন, তই এটা কাম কৰিবি, ভিন্দক পাঞ্জাৱী এটা পিন্ধাই বাহিৰলৈকে লৈ আহিবি। এইকেইদিন সেই এটাই শব্দ, এইবিলাক চব পায়াচিত্ৰ, এই শৰাই গামোচাবিলাক চব ঠিক কৰি থোৱা আছে নহয়। পাঠকৰ বস্তুকেইটাও যোগাৰ কৰিবি আৰু তাত চাই কাপোৰ এখন আনিবি। মই বাহিৰত আছো। তুমি অহা বাবেহে ৰক্ষা পৰিলো। পিছে আৰু কোনোবা অহা বুলি যে কৈছিলা, ক'ত? অ জ্যোতি, বৰমাই কিবা কামত লগাই থৈছে নেকি? ঘৰখনত যাকে তাকে কামত লগাব নালাগে নহয়, হয়নে নহয়? পিছে ক'ত আছে জানানে? দেখা নাই নহয়, পাকঘৰত চাহ কৰি আছে নেকি? বিছনা চাদৰ এখন লাগে বুলি কিয় ক'লে বা? এই খৰাহীকেইটা লোৱাচোন। এই ছোৱালীজনী ক'লৈ গ'ল? এই পাখণ্ডটো তাত সোমাই আছে নেকি বাৰু?